নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনাক পুনৰ এটা নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। এইকেইদিন বহুতৰে এটা কমন কুৱেশ্যন আহি আছিল যে আমি এইবাৰ এইচ এছ দিছোঁ, তো আমি মাৰ্কখিনি দিব পৰা নাই, কেনেকৈ মাৰ্কখিনি দিম? তো বহুতে এইটো কুৱেশ্যন সুধি আছিল, তো আজি ইয়াৰে চলুচন লৈ আহিছোঁ। ভিডিঅ'টো সম্পূৰ্ণকৈ চাব, বহুতে আধা চাই ভিডিঅ'টো স্কিপ কৰি গুচি যায়, তো আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাই বুজি লওক কি ক'ব গৈছোঁ। আৰু যদি আমাৰ চেনেলটোত প্ৰথমবাৰৰ বাবে আহিছে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো অন কৰি থ'ব। বলক এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে যদি আপোনালোকে বিএছচি নাৰ্ছিঙৰ অসমীয়া মাধ্যমৰ ইবুক বিচাৰিছে তেতিয়াহ'লে এইখন ইবুক ল'ব পাৰে। এইখন ইবুক অসমীয়া মাধ্যমৰ বাবে হয়। ইয়াত 1600তকৈ অধিক কুৱেশ্যন এনচাৰ আছে। এইখন ইবুকৰ প্ৰাইচ মাত্ৰ 99 টকা। আপোনালোকে হোৱাটছএপত কণ্টেক্ট কৰি ল'ব পাৰিব। ডাইৰেক্ট নম্বৰটো ডিছপ্লেটো দিয়া আছে, নহ'লে ডাইৰেক্ট লিংকো দিয়া আছে, তাৰ পৰা কণ্টেক্ট কৰি ল'ব। Ssuhs Bsc নাৰ্ছিঙৰ যোনখন নটিচ আছে সেইখনত এইটো নটিচত স্পষ্ট ভাষাত উল্লেখ আছে যে এইবাৰ এইচ এছ দিয়া কেণ্ডিডেটসকলে এপ্লাই কৰিব পাৰিব। আপোনালোকে এই নটিচখন চাই ল'ব। ইয়াৰ ওপৰত অলৰেডি আগতে ভিডিঅ' বনাইছোঁ, আপোনালোকে প্লে'লিষ্টৰ পৰা ভিডিঅ'বিলাক চাই ল'ব পাৰিব। আপোনালোকে লাষ্ট পইণ্টটো চাব পাৰে, হাউ এভাৰ দে শ্বেল হেভ টু আপলোড দিয়াৰ এইচ এছ মাৰ্ক ইন দ্য এপ্লিকেশ্যন পৰ্টেল এজ এণ্ড হুৱেন ৰিজাল্ট ইজ ডিক্লেয়াৰ। যেতিয়া ৰিজাল্ট দিয়ে তেতিয়া তেওঁলোকে এপ্লিকেশ্যন পৰ্টেলত যায়, তেওঁলোকৰ নাম্বাৰবিলাক দিব পাৰে। যোনখন নটিচ আছে সেইখনত এনেদৰে লিখা আছে, তো আপোনালোক আৰু দেখুৱাই দিছোঁ। আৰু এইটো পইণ্ট হৈছে এপ্লাই কৰিব যোৱাতে ইনষ্ট্ৰাকশ্যনত ইয়াত দেখা আছে দিয়াৰ ইজ প্ৰভিশ্যন টু মেক চেঞ্জেছ ইন দ্য এপ্লিকেশ্যন ফৰ্ম বিফ'ৰ ছাবমিশ্যন। এইটো পইণ্টত কোৱা হৈছে যে এবাৰ ছাবমিট কৰাৰ পিছত আপোনালোকে এপ্লিকেশ্যনটো এডিট কৰিব নোৱাৰে, তো আপোনালোকে মাৰ্ক কেনেকৈ দিব? আৰু ইয়াতে উল্লেখ আছে যে আপোনালোকে এবাৰ ছাবমিট কৰাৰ পিছত আপোনালোক কোনো ধৰণৰ চেঞ্জ কৰিব নোৱাৰে। এতিয়া কুৱেশ্যন ইয়াতে হ'ল যে আপোনালোকে তেনেহ'লে মাৰ্কটো কেনেকৈ দিব? আপোনালোকে আমাৰ চেনেলটো ইয়াৰ বাবে ছাবস্ক্ৰাইব কৰিছে, তো মই ইয়াৰ চলিউশ্যনটো আপোনালোকক দি আছোঁ। ইয়াতে এছ এছ ইউ এইচ এছৰো চলিউশ্যনটো দিম, আই অ' চি এল ডিপকৰ বি এছ চি নাৰ্ছিঙৰো চলিউশ্যনটো দিম। তো ভিডিঅ'টো আপোনালোকে চাই থাকক। তো আপোনালোকৰ এছ এছ ইউ এইচ এছৰ পৰীক্ষা দিয়াৰ পিছত, ৰিজাল্ট দিয়াৰ পিছত আপোনালোকক ৰেংকৱাইজ কাউঞ্চিলিঙত মাতিব। কাউঞ্চিলিঙত যোৱাৰ পিছত আপোনালোকক এনেদৰে কাউঞ্চিলিঙত ফৰ্ম দিয়া হ'ব। ইয়াতে আপোনালোকৰ ছাবজেক্ট এপ্লিকেশ্যন ফৰ এডমিশ্যন ইনটো ইয়াতে ডি.ফাৰ্মৰ জেগাত বিএছচি নাৰ্ছিং হ'ব, ইয়াতে 2023 চিজন হ'ব। তো এইখন ফৰ্মত আপোনালোকে আপোনালোকৰ নাম, তাৰপিছত এড্ৰেছ, ফোন নম্বৰ, চি ডাবল ইৰ ৰোল নম্বৰ, কিমান মাৰ্ক পাইছে বা চি ডাবল ইৰ ৰেংক, এই সকলোবিলাক দিব লাগিব। আপোনালোকে মাৰ্কখিনি ইয়াতে দিব লাগিব, আপোনালোকে অনলাইন যোগে মাৰ্কখিনি দিব নোৱাৰিব। তো আপোনালোকে অফলাইন যোগে মাৰ্কখিনি দিব লাগিব। তো আপোনালোকৰ ইয়াতে মাৰ্কছ ইন এইচ এল এইচ এছ এল চি বুলি দেখা পাইছে, ইয়াতে মাৰ্কখিনি আপোনালোকৰ ক'ত কিমান পাইছে দিব লাগিব। আৰু কেইখনমান চাৰ্টিফিকেট, পি আৰ চি, তাৰপিছত কাষ্ট চাৰ্টিফিকেট, যদি এইবিলাক আপোনালোকে এতিয়ালৈকে বনাই লোৱা নাই তেনেহ'লে বনাই ল'ব, কাৰণ এইবিলাক বনোৱাতে সময় লাগে আৰু এইবিলাক কাউঞ্চিলিঙৰ টাইমত পিছত লাগিব। যদি আপোনালোকৰ নাথাকে তেতিয়া আপোনালোকৰ এডমিশ্যন নহ'ব, তো আপোনালোকে বনাই ল'ব। তো আপোনালোকে নিশ্চয় গম পালে যে আপোনালোকে এইবাৰ এইচ এছ দিয়া কেণ্ডিডেটসকলে মাৰ্কখিনি ক'ত দিব লাগিব। এতিয়া আই অ' চি এল বি এছ চি নাৰ্ছিঙৰ কথাটোও কৈ দিওঁ। তো আই অ' চি এল বি এছ চি নাৰ্ছিঙৰ যেতিয়া আপোনালোকৰ ৰিজাল্ট দিয়ে এছ এছ ইউ এইচ এছ চি ডাবল ইৰ, তাৰে পিছত তেওঁলোকে এটা অফিচিয়েল ৱেবছাইটত, তেওঁলোকৰ ৱেবছাইটত এটা লিংক একটিভ কৰি দিব। তাতে অনলাইন যোগে আপোনালোকে এই কাউঞ্চিলিঙৰ দৰে এইখন ফৰ্মত এপ্লাই কৰিব লাগিব। ছেম এনেকুৱা ধৰণে আপোনালোকৰ ফৰ্মখনত আপোনালোকৰ চি ডাবল ই ৰেংক, ৰোল নম্বৰ, মাৰ্ক সকলোবিলাক দিব লাগিব। তাৰপিছত তেওঁলোকে এইবিলাক ভেৰিফাইড কৰিব। তো আই অ' চি এলতো এনেদৰে মাৰ্কখিনি দিব লাগিব। তো ভিডিঅ'টোত সৰু এটা ইনফৰ্মেশ্যন দিবলৈ চেষ্টা কৰিছিলোঁ, আজিলৈ এইখিনি আছিল। যদি আপোনালোকে আমাৰ চেনেলটো প্ৰথমবাৰৰ বাবে আহিছে তেন্তে ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো অন কৰি থ'ব আৰু ভিডিঅ'টো আপোনালোকৰ বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰি দিব। আৰু যদি আমাৰ হোৱাটছআপ গ্ৰুপত জইন হোৱা নাই তেতিয়াহ'লে হোৱাটছআপ গ্ৰুপত জইন হৈ ল'ব আৰু কুৱেশ্যন এনচাৰৰ প্লে'লিষ্টটো চেক কৰি ল'ব। আজিলৈ ইমানে, ধন্যবাদ।